নমস্কাৰ ছাৰ বাইদেউসকল এই ভিডিঅ'টো বিশেষকৈ টিউটৰ শিক্ষকসকলৰ কাৰণে প্ৰস্তুত কৰা হৈছে টিউটৰ শিক্ষকসকলৰ এটা বহুদিনীয়া সমস্যা আছিল তেওঁলোকৰ অৰ্থাৎ এই শিক্ষকসকলৰ দৰমহাৰ ক্ষেত্ৰত এটা প্ৰব্লেম হৈ আছে তেওঁলোকৰ চৰকাৰে স্কেল দিয়াৰ কথা আছিল আৰু মাজতে তেওঁলোকৰ ডকুমেণ্টসমূহ ডিষ্ট্ৰিক্টে জমা লৈছিল আৰু লগতে কিছুমানৰ DLED নাইবা BEd আছে যদি সেই সম্পৰ্কে এটা ফৰ্মেট আছিল যিবিলাকৰ DLED আছিল সেইবিলাকো জমা লৈছিল আৰু নথকাবিলাকৰো ফৰ্মেট এটা লৈছিল কিন্তু তেওঁলোকৰ একেলগৰ শিক্ষকসকলে বেলেগ স্কুলত একেই কৰ্ম আৰু একেই ত্যাগৰ বিনিময়ত তেওঁলোকৰ কষ্টৰ বিনিময়ত যিখিনি দৰমহা বেলেগ টিচাৰে পাই আছে অৰ্থাৎ টিউটৰ টিচাৰসকলে এই ক্ষেত্ৰত তেওঁলোকে সেইখিনি দৰমহা পাবলৈ সক্ষম হোৱা নাই তেওঁলোকে নাম চাম অলপ দৰমহা পাই আছে যদিও বেলেগ শিক্ষকসকলে চৰকাৰৰ একে কাম কৰি বহুত দৰমহা পাবলৈ সক্ষম হৈছে এই ক্ষেত্ৰত চৰকাৰে কামসমূহ লিহেমীয়া কৰিছে যদিও আপোনালোকৰ নিশ্চয় এবাৰ প্ৰব্লেমটো সলভ হ'ব এতিয়া কথা হ'ল আপোনালোকৰ অৰ্থাৎ যিসকল টিউটৰ টিচাৰসকলৰ বেতনৰ যিটো তেওঁলোকৰ গ্ৰেড পে আৰু তেওঁলোকৰ স্কেল সেই স্কুলৰ প্ৰব্লেমটো আৰু গ্ৰেড পেৰ প্ৰব্লেমটো এতিয়াৰ পৰা সলভ হ'ব নিশ্চয় বেছি দিন নাই আপোনালোকে যেনেকৈ আগৰ পৰা প্ৰস্তুতি চলাই আহিছে এতিয়া আৰু এই প্ৰস্তুতি তিনিগুণ আপোনালোকৰ বঢ়াব লাগিব তেতিয়াহে আপোনালোকৰ সুফল দেখা দিব এতিয়া আপোনালোকৰ 29 তাৰিখৰ যিটো কাৰ্যসূচী আছে গুৱাহাটী বেতকুছি হাইস্কুল প্ৰাংগণত আপোনালোকৰ লখৰা সবেই চিনি পায় যদিও কিছুমানৰ কনফিউজ লাগিব পাৰে এই ক্ষেত্ৰত টিউটৰ টিচাৰসকলে মানসিকভাৱে বহুতো হেৰাসমেণ্ট পাই আছে পানিছমেণ্ট ফিজিকেলি প্লাছ মেণ্টেলি সিহঁতে পানিছমেণ্ট পাই আছে আমি কথাটো অৱগত আৰু ৰাইজৰ মানুহে গম পায় একেই কাম কৰি তেওঁলোকে যেতিয়া দৰমহা কম পাব নিশ্চয় তেওঁলোকে মানসিকভাৱে ভাঙি পৰিব মনবিলাক ভাঙি পৰিব আৰু ছাত্ৰ ছাত্ৰীক মনবিলাক জয় কৰিবলৈ হ'লে এক জয়ফুল লাৰ্ণিং আমি যদি দিবলৈ বিচাৰোঁ তেনেহ'লে নিশ্চয় শিক্ষকসকলৰ যিটো মাননি আছে এইটো নিশ্চয় বঢ়াব লাগিব তেওঁলোকে যিহেতু ফিক্স কিবা এটা পাই আছে এই ক্ষেত্ৰত তেওঁলোকৰ স্কেল প্ৰথমে দাবী হ'ল তেওঁলোকৰ গ্ৰেড পে আৰু স্কেল দিব লাগিব উইদাউট কোনো টেট নোহোৱাকৈ তেওঁলোকৰ এই দাবীটো পালন কৰিব লাগিব গতিকে আপোনালোকে সকলোৱে কেৱল 4-5জন ওলাই আহিলে নহ'ব আপোনালোকে 100জন 50জন আহিলে নহ'ব যিকেইজন আপোনালোকে আছে গোটেইকেইটা মিলি গুৱাহাটী বেতকুছি হাইস্কুল প্ৰাংগণত আপোনালোকে যিটো তাৰিখ দিছে 29 তাৰিখ আগষ্ট মাহৰ 29 তাৰিখে আপোনালোকে তাতে সবেই ওলাই আহিব লাগিব আৰু আপোনালোকৰ যিবিলাক সমস্যা আছে এই সমস্যাসমূহ আপোনালোকে অৱগত কৰিব লাগিব আপোনালোকে সকলোৱে একগোট হৈ এই প্ৰব্লেমবিলাক আপোনালোকে কি আছে এটা ধুনীয়াকৈ ড্ৰাফট এটা বনাব আৰু ড্ৰাফট বনাই তাৰপিছত আপোনালোকৰ মেইন প্ৰব্লেমসমূহ এটা লিষ্ট বনাব আপোনালোকৰ এই প্ৰব্লেমসমূহ তাৰপিছত চৰকাৰক অৱগত কৰিব লাগিব ষ্টেপ বাই ষ্টেপ এই ক্ষেত্ৰত তাৰ আগতে আপোনালোকে যেনেকৈ আমি ক্লাছত হোমৱৰ্ক আগতে প্ৰি প্লেন লেচন প্লেন মানে প্ৰি প্লেন এটা বনাব লাগে সেইমতে আপোনালোকৰ যিহেতু আপোনালোকে আগভাগ বস্তুটো আগুৱাই আপোনালোকৰ প্ৰব্লেমসমূহ সলভ কৰিবলৈ ওলাইছে তাৰ কাৰণে আপোনালোকে প্ৰব্লেমসমূহ আগতে প্ৰি প্লেন মতে আপোনালোকৰ বনাব লাগিব তাৰপিছতে আপোনালোকে বস্তুটো দাখিল কৰিব পাৰিব গতিকে গুৱাহাটী কিছুমান বেতকুছি যিটো হাইস্কুলৰ প্ৰাংগণত আহিব দিছে বহুতেই চিনি নাপায় লখৰা বুলি ক'লে পোনপ্ৰথমে আমি জালুকবাৰী সবেই চিনি পাওঁ প্ৰথমতে আপোনালোকে আহিব লাগিব লোকেশ্যনটো মই কৈ দিছোঁ তাৰ আগতে জালুকবাৰীত আহিব লাগিব জালুকবাৰীত নামি আপোনালোকে দক্ষিণ ফালে যাব লাগিব চিধা লখৰা ৰোডত যাব লাগিব লখৰা ৰোডত আপোনালোকে গ'লে তাৰ পৰা 16 কিলোমিটাৰ বেছি নহয় 15-16 কিলোমিটাৰ হ'ব স্ক্ৰীনশ্বটত আপোনালোকে দেখা পাইছে গতিকে এইখিনি সময় আপোনালোকে একেলগ হৈ সেই 29 তাৰিখে আপোনালোকে আপোনালোকৰ সমস্যাসমূহ একলগ কৰি এবাৰ দাখিল কৰিব আৰু তাৰপিছত আপোনালোকৰ সমস্যাসমূহ সমাধান হ'ব নিশ্চয় এই ক্ষেত্ৰত আপোনালোকৰ এইবাৰ যিটো চান্স আপোনালোকৰ যিটো মিটিং দিছে এই মিটিংত আপোনালোকে একগোট হৈ আপোনালোকৰ প্ৰব্লেমসমূহ সমাধান কৰি নিশ্চয় হ'ব আপোনালোকৰ প্লেচটো আকৌ কৈছোঁ বেতকুছি হাইস্কুলৰ সন্মুখত লখৰা আহিব লাগিব আৰু আপোনালোকৰ টাইম হৈছে 11টা বজাত লগতে আপোনালোকৰ আৰু এটা প্ৰব্লেম আছে ইয়াতে এইটো মানে সকলোৱে মিলি উত্থাপন কৰিবলৈ নাপাহৰিব NPS আৰু অল্ড পেঞ্চন স্কিম NPS বাতিল কৰি আপোনালোককো
অল্ড পেঞ্চন স্কিমত সাঙুৰ খুৱাব লাগে বুলি আপোনালোকে দাবী উত্থান কৰিব লাগিব কাৰণ এই সকলোৱে মিলি অল ইণ্ডিয়াতে এই স্কিমৰ বিৰোধিতা চলি আহিছে আৰু আপোনালোকে বিৰোধিতা কৰিলে নিশ্চয় সফল আহিব গতিকে অল্ড পেঞ্চন স্কিমটো আপোনালোকৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব লাগিব পৰৱৰ্তী আপডেটসমূহ আপোনালোকক জনাই দিয়া হ'ব ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ